নবনীতা দাস কি বুলি ক'ম এজনী মৰম লগা সৰু ছোৱালী নবনীতাৰ কাৰবাৰটো নেদেখিলে তাক মানে শাৰীৰিকভাৱে যিটো পৰিশ্ৰম কৰি খেতি কৰি কাৰবাৰটো কৰে আপুনি মোক কৈ আছে কথাটো যে তোমাৰ গাঁৱৰ ওচৰৰে তুমি জানানে মই লাজে পাইছোঁ নাজানো মোৰ গাঁৱৰ একদম ওচৰৰ ছোৱালী মোৰ যোৰহাটৰে তাত কাম কৰি আছে আই এম ভেৰি কিন টু গো ইন যোৰহাটৰ নিমাতী যোৱা পথত নবনীতা দাস খেতি কৰে খেতি কি লেভেলত কৰে এগৰাকী ছোৱালী কওক যুৱতী কওক মহিলা কওক হোৱাটেভাৰ আছে মোৰ কাৰণে নবনীতা মৰম লগা এজনী ছোৱালীয়ে ৰাতিপুৱা 4টা বজাত আগদিনাখনৰ যিখিনি চব্জি লৈ বজাৰলৈ গৈ ব্যৱসায় কৰি ঘূৰি আহি পেলাই আমাক লগ পাবলৈ ৰখি আছিল ঠিক 10 মান বজাত নিমাতীৰ কাষতে ইমান দিনৰ মাজে কৈ আছিলোঁ এই হেণ্ডশেক দিব লাগিব হেণ্ডশেক দিলে কেনেকৈ হ'ব কেনেকৈ আৰম্ভ হ'ল মানে সেই একদম বিগিনিঙৰ পৰা মানে বস্তুটো হয় হয় একচুৱেলি মোৰ ভিনদেউৱে কৰিছিলে এগ্ৰিকালচাৰ মোৰ ভিনদেউৱে কৰি আছিলে সেই সময়ত মই নাৰ্ছিং কৰি আছিলোঁ কিন্তু তাৰপিছত মোৰ ভিনদেউৰ ফাৰ্মখন দেখিয়ে মই এগ্ৰিকালচাৰত আহিলোঁ আৰু ভিনদেউৱে হ'ল মোৰ প্ৰেৰণা ভিনদেউক দেখিহে মই এইখিনি কাম কৰিবলৈ আগবাঢ়ি আহিলোঁ আৰু একচুৱেলি মই খেতিয়কৰ ঘৰৰে ছোৱালী তথাপিতো খেতিৰ প্ৰতি মোৰ এটা টান এটা আছেই তাৰপিছত এই মোৰ ফাৰ্মখন হ'ল নিমাতীঘাটৰ ওচৰত আৰু সেইখন ফাৰ্মখন আমাৰ ফ্লাড এফেক্টেড এৰিয়া পানীত ডুবি যায় আৰু হাতী গড়ৰ এইবিলাক সমস্যা আছেই সমস্যাৰ মাজতো কামখিনি কৰি আছিলোঁ তাৰপিছত ভাবিলোঁ 3 মাহমান আমি বহি থাকিব লাগে কাৰণে আমি ভাবিলোঁ যে ওখ জেগা এডোখৰ হ'লে মানে গোটেই বছৰে খেতি কৰিব পাৰিম আৰু এই ফাৰ্মখন ভাবিছিলোঁ এটা পাৰ্মানেণ্ট কিবা এটা ক্ৰপ কৰি পেলাই সেইখনত বেছি জোৰ দিম বুলি ভাবিছিলোঁ কিন্তু এইখনত বেছি জোৰ দিব লগা হ'ল আৰু কাষ্টমাৰ আহিবলৈ ল'লে ইয়াতে প্ৰথম পুলিটোতো হয় নিজে কৰিছোঁ সেইখিনি মই নিজে কৰিছোঁ হয় প্ৰথমতে মোৰ ভিনদেউহঁতে যেতিয়া খেতি কৰি আছিলে কিন্তু বাহিৰৰ পৰা মানে হেৰিৰ পৰা আহিছিলে মানে দৰঙৰ পৰা আহিছিলে কাম কৰিবলৈ তেওঁলোকে এটা ছিষ্টেমত কৰিছিলে যে যিখিনি খৰচা হ'ব সেইখিনি মোৰ ভিনদেউৱে কৰিব আৰু যিটো লাভ হ'ব সেই লাভৰ 2টা অংশ হ'ব তেনেকুৱা আছিলে তাৰপিছত এনেকুৱা আঁচনি ওলালে তেওঁলোকৰ নিজৰ জেগাতে ধেৰ কাম হ'ল তেওঁলোক নহা হ'ল তাৰপিছত আমাৰ খেতি মাটিবোৰ এনেই পৰি থাকিবলৈ ল'লে মই ভাবিলোঁ যে মই কৰিম আৰু মোৰ ভিনদেউহঁতে ভাবিছিলে কৈছে যে কি তই কেনেকৈ কৰিবি ইমানখিনি মই ক'লোঁ যে কি নাই মই পাৰিম কৰিব প্ৰথমতে 8 বিঘা খেতি কৰিবৰ কাৰণে দিছিলে সেই 8 বিঘাত মই কৰিছিলোঁ কেপচিকাম অকণমান কৰি চাইছিলোঁ যে মই পাৰিম নে নাই কৰিব কেপচিকামটো মানুহে খুব জটিল খেতি বুলি কয় যে এইটো কৰিব হয় মই জটিলটোৱে আৰম্ভ কৰিছোঁ যে মই পাৰিম নে নাই নেক্সট ইয়েৰ কাৰণ মই গোটেইখিনি চম্ভালিব লাগিব আৰু সেইটো কাৰণে মই অলপ কৰিছোঁ মই জিকা কৰিছোঁ পালেং কৰিছোঁ বেছিকৈ মই শাক কৰিছিলোঁ আৰু কাৰণ কেপচিকামটো মই মানে চেলেঞ্জ হিচাপে লৈছোঁ যে মই নেক্সট ইয়েৰ মই কেপচিকাম বেছিকৈ কৰিম কাৰণ তাত পইচাটো বেছি পাম তাৰপিছত যেতিয়া দেখিলোঁ মই ছাকচেছ মানে মই কৰিব পাৰিছোঁ পাৰিছোঁ তাৰপিছত নেক্সট ইয়েৰ মই মোৰ ভিনদেউৰ যিমানখিনি মাটি আছিলে যে আগতে মানে 15-20 জন ল'ৰাই যিখিনি মাটি খেতি কৰিছিলে আৰু সেইখিনি মাটি মই 2জন মানুহ লগত লৈ পেলাই মই খেতি কৰিছিলোঁ 2জন মানুহ লৈ পেলাই মই খেতি কৰিছিলোঁ প্ৰায় 80 বিঘা মই সৰিয়হ খেতি কৰিছিলোঁ প্ৰায় 27 বিঘামান মই সৰিয়হ কৰিছিলোঁ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে প্ৰদৰ্শনীৰ কাৰণে মোৰ তাৰ পৰাই সৰিয়হ নিছে মানে
গছ ডাঙৰ ডাঙৰ মানে গছৰ মানে মাটিয়ে সৈতে উঠাই পেলাই প্ৰদৰ্শনীৰ কাৰণে লৈ গৈছে। মোক সেইখিনি আনি দিছিলে, মোক ইছাদ ছাৰে আনি দিছিলে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ, তেতিয়া তেওঁ ADO আছিলে। মই 2010ত আৰম্ভ কৰিছোঁ। ক'ভিডৰ মাজত অলপ অসুবিধা আছিলে, মাৰ্কেটিং কৰিবলৈ দিগদাৰ হৈছিলে, কাৰণ মোৰ ইয়াতে কাষ্টমাৰখিনি মোৰ ইয়াৰ পৰা চব্জি নিবলৈ আহে, আৰু এনেকুৱা হয় মোৰ প্ৰথম যিজন কাষ্টমাৰ আহে আৰু সেইজন মোৰ পাৰ্মানেণ্ট কাষ্টমাৰ হৈ যায়। তেওঁ যেতিয়া চব্জিখিনি খাই পেলাই গম পায় যে হেৰি মানে চব্জিটো খালে গম পায় যে অৰ্গেনিক হয় নে নহয়। ৰাতিপুৱা বজাৰলৈ হয় ঘূৰি আহি পেলাই মই কেতিয়াবা 9টা বাজে, কেতিয়াবা 8:30 বাজে, কেতিয়াবা 10টা বাজে, তাৰ পৰা মোৰ ফাৰ্মৰ কাম আৰম্ভ হয়। লাজ লগা নাই নৱনীতা কাৰোবাৰ দেখি? বাপৰে বাপ, কি নকৰে ছোৱালীজনী, মানে হোৱাট ডাজ শ্বি নট ডু, কি নাই। খেতিটো খেতিয়ে, টাৰ্কি দেখিছোঁ, কৰকনাথ দেখিছোঁ, ভেৰাইটি অফ ভেজিটেবলছ। সেই নদীৰ পাৰৰ সেই বিশাল চৰত অকলে কৰি মইতো যাব নোৱাৰোঁ, মোৰ এই সাহ নাই অকলে তাত গৈ খেতি কৰা। সেই সমস্ত 30 বিঘাটোত এডাল সকলো গছ নাই তো ছাঁ বহিব পাৰে, চুকতে গছ সৰু গছ এডাল আছে, এডাল বগৰী গছ, তাতে মহিলাবোৰ লৈ পেলাই যায়, কাম কৰে, ভাত তাতে ৰান্ধে, তাতে খায়। সেই গৰমত, সেই বৰষুণত, সেই বানপানী পাৰিব আনবিলিভেবল। মই যেতিয়া লৈ গৈছিলোঁ দেখি পেলাই, খেতিটো ভাল হয় বাৰু, হয় সেইটুকুৰা জেগাত, আৰু হাতী তাতে কি খেতি, কেপচিকামৰ খেতি, চবতছে ডিফিকাল্ট বস্তুটো বোলে সেইটোকে কৰি ভাল লাগে চবতকে। আৰু কৈছে ৰাতিটো কাম কৰিব বিচাৰে, সেই টৰ্চৰ লাইট এটা দি আমাৰ যেতিয়া মোবাইলৰ কথা শুনি আমাৰ লগৰ কেমেৰা পাৰ্চন আছুদ আছে, নিজৰ যিটো হেডলেম্পটো দি দিছিলে নৱনীতাক, যেতিয়া তাই মূৰত সেইটো লগাই পেলাই খেতি কৰিব পাৰে। নৱনীতাক কিন্তু এবাৰ চাবলৈ যাব। নৱনীতাৰ পিছত আৰু এটা কাহিনী আছে। টাৰ্কি, কৰকনাথ, হাঁহ, মুৰ্গী, পাৰ, তোমাৰ ষ্ট্ৰবেৰী, কুঁহিয়াৰ, সৰিয়হ, ফুলজালি বেলেগ ফুলটো আছে, হিচাপ নাই। নাও এইফালে ৰেষ্টুৰেণ্টো খুলিছে কাষতে। হয়, ৰেষ্টুৰেণ্টখন কৰিছোঁ, এটা বস্তু কৰি গৈ আছোঁ, আৰু বহুত পৰিকল্পনা আছে কৰিবলৈ। কোনে এচিষ্ট কৰে এইবিলাক কথা ক'বলৈ? মানে অকলে এটা মানুহে কেনে চলালে? খেতি, ৰেষ্টুৰেণ্ট, কোনোবাই ৰান্ধিব লাগিব, তাৰ লগতে মই জানোৱেই তোমাৰ তাত দুনীয়া ভৰৰ মানুহ আহে, ষ্টুডেণ্ট আহে, VIP আহে, জানিবলৈ কাৰণে মানুহ আহে, সাংবাদিক আহে, কথা বতৰা পতা, চাহ দিয়া। হয়, এইখিনি মই হিচাপ কৰি লওঁ। মই ৰাতি এইখিনি মানে কেলকুলেট কৰি লওঁ, কোন ক'ত যাব, কোনে কি কৰিব, কোনে কি খাব, সেইখিনি গোটেইখিনি মই ৰাতিয়ে চিন্তা কৰি লওঁ। ৰাতি চিন্তা কৰি পেলাই ৰাতিপুৱা চবকে তেনেকৈ মানে ভাগ বতৰা কৰি দিয়া হয়, কোনখন ফাৰ্মত কোন যাব, কোনটো কাম কৰিব। ৰাতিপুৱা শুই উঠিয়ে মই বজাৰ যাওঁ। আজিকালি বজাৰ যাবলৈ লৈছোঁ, কাৰণ আমাৰ কি হয়, আমাৰ মাৰ্কেটৰ অসুবিধা, বিশেষকৈ মহিলা মাৰ্কেট নাই। তথাপিতো মই লাজ কৰা নাই। আমাৰ এতিয়া এখন বজাৰ আছে, নিউভিল ৰোড বুলি কয়। আগতে মই লকডাউনৰ সময়ত বিক্ৰী কৰিছিলোঁ ফুটপাথত, আৰু ফুটপাথত বিক্ৰী কৰোঁতে আমাক মানে ভদ্ৰলোকে কিছুমানে আহি কয় যে আপুনি ইয়াত পাচলি বিক্ৰী নকৰিব, পথচাৰী অসুবিধা হ'ব, তেনেকুৱা কথা মানে শুনিব লগা হৈছিল। তেতিয়া মই ভাবিলোঁ যে আমাৰ নিউভিল ৰোড বুলি যিখন বজাৰ আছে, সেইখন বজাৰত আমাৰ মহিলাৰ মানে বিক্ৰী নকৰে, চব পুৰুষেই থাকে। তথাপিতো তাৰ মাজত আজিকালি মই বিক্ৰী কৰিবলৈ লৈছোঁ, কাৰণ মোৰ উৎপাদিত যিখিনি শাক পাচলি বহুতখিনি নষ্ট হৈ গৈছে। মই তেতিয়া ভাবিলোঁ যে কি মই ইমান কষ্ট কৰি পেলাই, ইমান খৰচা কৰি যদি মোৰ বস্তুখিনি নষ্ট হৈ যায়, তেতিয়াহ'লে মোৰ ইমানখিনি কৰ্মচাৰী আছে, বিশেষকৈ মোৰ বৃদ্ধা আশ্ৰমখন আছে, মই বৃদ্ধাসকলকো খুৱাব লাগিব, সেইকাৰণে আৰু নিজেও খাব লাগিব। সেইকাৰণে চিন্তা কৰিলোঁ যে মই লাজ কৰিলে নহ'ব, এতিয়া যে মই পুৰুষৰ লগত সমানে কাম কৰিবই লাগিব, আৰু সমানে কাম কৰি আছোঁ। তাৰোপৰি মোৰ মাৰ্কেটিংটোত অলপ মই মানে আঁতৰি আছিলোঁ মাৰ্কেটিঙৰ পৰা। যেতিয়া দেখিলোঁ বস্তুখিনি বেয়া হৈ গৈছে, মই মাৰ্কেটিং কৰিবই লাগিব। সেইকাৰণে মই ৰাতিপুৱা যাওঁ, মোৰ নিজৰ গাড়ী নাই, এখন গাড়ী ভাড়া কৰোঁ, ভাড়া কৰি পেলাই মই ৰাতিপুৱা 4টা বজাত গুচি যাওঁ সেইখন বজাৰলৈ, আৰু সেইখিনি পাচলি বেলেগতকৈ মানে মই কমত বিক্ৰী কৰোঁ। মধুৰিআম, চেৰি একো বাকী ৰাখা নাই। ষ্ট্ৰবেৰী আহিছে। সাহসটো ক'ৰ পৰা আহে? ইমান বস্তু কৰি আহিছা, জেটটোতো দেখিছোঁ, কৰিম বোলাৰ জেটটো দেখিছোঁ, কেপচিকাম যোনটো চবতকৈ ডিফিকাল্ট, সেইটোকে প্ৰথমে আপুনি লৈছে, সৰিয়হ কাটিব, সাহসটো ক'ৰ পৰা আহে? নাজানো, সেইটো ক'বলৈ অকণমান দিগদাৰ হয়। মই নিজে বুজি নাপাওঁ যে মই ভাবোঁ যে কি মই কিবা এটা কৰিব লাগিব। মোৰ সেই বস্তুটো আছে কাৰণে মই চাগে কৰিব পাৰিছোঁ। আৰু এতিয়া এনেকুৱা লাগে যে ৰাতিটো নাহক, যে দিনেই হৈ থাকক, মানে এনেকুৱা এটা ভাৱ হয়। মোৰ কামবিলাক কৰি শেষ নহয়, আৰু পটককৈ আন্ধাৰেই হৈ যায়। আন্ধাৰ হোৱাৰ লগে লগে আমাৰ কৰ্মচাৰীখিনি যাব লগা হয়, কিন্তু মই তথাপিতো কাম কৰিয়ে থাকোঁ, তথাপিতো শেষ নহয়। মোৰ মাহেকত এতিয়া মানে ছিজনততো প্ৰায় 1.5 লাখ মান টকাই হয়গৈ, কিন্তু আন ছিজনত অলপ কমি যায়। এতিয়া ৰবি ছিজন,
এতিয়া প্ৰায় 1.5 লাখ মান টকাই ইনকাম হয়গৈ বুলি ক'ব লাগিব আৰু মোৰ ইয়াত কৰ্মচাৰী আছে প্ৰায় মানে 10জনৰ পৰা 15জন চব দি পেলাই তোমাৰ 1.5 লাখ টকা থাকে হয় কিয় জানো ভাল লাগে মোৰ এগ্ৰিকালচাৰ খুব ভাল লাগে মানে কাম কৰিয়ে থাকিব মন যায় দিন ৰাতি কৈছে কাম নাই তেওঁ কৈছে কাম কৰি ভাল লাগে আমি আলোচনা কৰোঁ জেণ্ডাৰ ইকুৱালিটি ব্ৰেকিং দ্য বেৰিয়াৰ আমুক তামুক আটটা দিন বহুত কথা পাতো ইমান দিনত ফাৰ্ষ্ট লেডি পাইছোঁ বা মই এনেও কম লেডি পাইছোঁ যে সকলে কৰি আছে এইটো কাৰণেই তাইক চাই প্ৰতি চবৰে মৰম চৰকাৰৰ পৰাও সাহস বা এৱাৰ্ড পাইছে 2000 পিছত কিন্তু ব্ৰেকিং দ্য বেৰিয়াৰ যোগ কৰা যায় ফাৰ্ম অকলে কৰে বেচিবলৈও তাতকৈ মহিলা ইয়াত বেচিব নোৱাৰে সোমাই গৈছে মনটো লাগিব মনটোৱে মানে যদি কয় বোলে এইটো কৰিম কিন্তু কৰিব পাৰিবই এই লগ ধৰা পোৱা দিনৰ পৰা মই মানে নন ষ্টপ তাই এটা কেম্পেইনিং কৰি থাকোঁ য'তেই পাওঁ ততে কেম্পেইনিং কৰিছে তাই যদি কৰিব পাৰে আমি কিয় কৰিব নোৱাৰোঁ মোৰ জানা অনিৰুদ্ধ চবতকৈ লাজ লাগিছিল ক'ত জানা নৱনীতাৰ বৃদ্ধাশ্ৰমখনৰ কথা দেখিছিল আই ৱাজ এবছলিউটলি এম্বেৰেছড তাই ফাৰ্মৰ এই 5 মিনিট আগতে এটা অৰ্গেনাইজ বৃদ্ধাশ্ৰম পইচা দি পেলাই মানুহ তাত থাকিব পাৰে যোন মানুহে পইচা দিব নোৱাৰে ৱে ডু দে গো এণ্ড হিয়াৰ ছোৱালী নিজে কাম কৰি ঘটি ঠিক নাই কালি আৰ্নিংটো ক'ৰ পৰা আহিব অ'পেন দাৰ হাউচ অভিজাত যোৰহাট বাপৰে সেই অভিজাত যোৰহাটতো সেই বস্তুটো নাই যিজন নিমাতীৰ গাঁৱৰ মাজত এজনী ছোৱালীয়ে খেতিৰ ইনকামেৰে এটা বৃদ্ধাশ্ৰম বুঢ়ী বিনা পইচাই ৰাখিবলৈ কৰিছে চিন্তাটো কৰি সাহসটো কৰিছে টাউনখনত কিন্তু টাউন নাই আৰু ধনীতকৈ ধনী মানুহ সেই টাউনত কোনো মানে আপুনিতো জানেই নৱনীতাৰ পৰা যাবলৈ গৈছিলোঁ আন এটা জেগালৈ বেছি দূৰ নহয় মানে ডিষ্টেঞ্চ ৱাইজ খুব সৰু চাকে 10 কিলোমিটাৰ নহয় বাহানা তাত যিটো লাজ পালোঁ সেইটো ক'তো পোৱা নাই